আমি বনাব ওলাইছো বইল ফিচ। বইল ফিচৰ কাৰণে আমাক লাগিব মাছ, আলু, পিঁয়াজ, আদা নহৰু, বিলাহী, শুকান জলকীয়া, কেঁচা জলকীয়াও দিব পাৰে, আৰু লাগিব বাহৰ গাজ। এতিয়া আমি কেৰাহীখনত পানী বইল কৰি ল'ম আৰু আনফালে আমি বিলাহীটো পুৰি ল'ম। ঢাকনিখন দি লৈছোঁ অকণমান পানীটো গৰম হোৱালৈকে। এতিয়া পানীটো গৰম হৈ গৈছে, আমি ইয়াতে আলুখিনি আৰু পিঁয়াজখিনি দি দিম। অকণমান ঢাকনিখন লগাই দিছোঁ, এফালে শুকান জলকীয়াটো বিলাহীৰ সৈতে পুৰি দিছোঁ। জলকীয়া আপুনি নিজৰ সোৱাদ অনুসৰি বেছিকৈও দিব পাৰে, জলকীয়া আমি কম জ্বলা খোৱাসকলে কমকৈ দিব পাৰে। আলুটো বইল হৈ গৈছে, হাফ হৈছে, ইয়াতে আমি পিঁয়াজখিনি দি দিম। আলুখিনি বইল হোৱাৰ পিছত ইয়াতে আমি আদা নহৰু দি দিছোঁ। আদা নহৰু গোটাখিনি ইয়াতে দি দিলোঁ। এতিয়া আমি দিম বাহৰ গাজ। ইয়াতে বাহৰ গাজ দি দিলোঁ। ঢাকনিখন লগাই দিছোঁ, পানীটো বেছিকৈ উতলিব দিলোঁ, উতলা হৈ গৈছে। এতিয়া আমি দি দিম ইয়াতে মাছখিনি। মাছখিনি আমি দি দিলোঁ। আপুনি সোৱাদ অনুসৰি নিমখ দি দিব। এতিয়া আমি পুৰি লোৱা বিলাহীখিনি আৰু জলকীয়াখিনি পিটিকি লৈছোঁ। এনেকৈ পিটিকি লৈছোঁ। ইয়াৰ পৰা আপুনি বিলাহী আৰু জলকীয়াখিনি ঢালি দিব। তাৰপিছত আপুনি ঢাকনিৰে ঢাকি দিব। এতিয়া আমাৰ বইল ফিচ ৰেডি। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।